নমস্কাৰ, পুনৰ স্বাগতম জনাইছোঁ আপোনাক আসামী চেনেল ডেইলী টিপছলৈ। ফ্ৰেণ্ড, আজি মই এনেকুৱা এটা ক্ৰীম আপোনালোকক বনাবলৈ শিকাম যিটো ক্ৰীম আপুনি লগাতাৰ 3 দিনমান ইউজ কৰিলে আপোনাৰ স্কিনৰ পৰিৱৰ্তন আপোনাৰ চকুত ইমান সুন্দৰকৈ পৰিব যে আচৰিত নহৈ নোৱাৰিব। ফ্ৰেণ্ড, এই ক্ৰীম ৰাতি শোৱাৰ আগত আপুনি ৰেগুলাৰ লগালে আপোনাৰ স্কিন বগা আৰু উজ্জ্বল হোৱাৰ লগতে আপোনাৰ স্কিনত যদি সৰু সৰু গুটি গুটি ওলোৱা সমস্যা আছে সেইখিনিও নাইকিয়া কৰিব, আৰু যদি বয়সৰ চাপ পৰা চিন আছে সেইখিনিও নাইকিয়া কৰিব। ফ্ৰেণ্ড, এতিয়া আহক আমি ভিডিঅ'টিৰ মাজলৈ যাওঁ। ইয়াত আমাক কি কি বস্তু লাগিব আৰু কেনেকৈ আমি পেকটি তৈয়াৰ কৰিছোঁ সেইটো আপুনি গুৰুত্ব সহকাৰে চাব আৰু সম্পূৰ্ণকৈ চাব। ইয়াৰ বাবে আমাক লাগিব ভিটামিন চি টেবলেট। ফ্ৰেণ্ড, এই ভিটামিন চি টেবলেটে আমাৰ স্কিন বগা আৰু উজ্জ্বল কৰাৰ লগতে আমাৰ স্কিনত থকা ক'লা দাগ বা যিকোনো নাইকিয়া কৰি আমাৰ স্কিনখন বগা আৰু উজ্জ্বল কৰি তোলে। ফ্ৰেণ্ড, এই ভিটামিন চি টেবলেট আপুনি ফাৰ্মাচীত ইজিলি পাই যাব, দৰৱৰ দোকানত। আপুনি তাত সুধিলেই হ'ল, মোক ভিটামিন চিৰ টেবলেট দিয়ক আৰু দিব 500 গ্ৰামৰ ল'ব আপুনি। ফ্ৰেণ্ড, ইয়াত মই 5টা ভিটামিন চি টেবলেট লৈছোঁ আৰু সুন্দৰকৈ মই পেকেটতে গুড়ি কৰি তাৰ গুড়িখিনি উলিয়াই লৈছোঁ। তাৰ পাছত ইয়াত আপুনি ল'ব 3 চামুচ এল'ভেৰা জেল, আৰু 1 চামুচ অলিভ অইল। তাৰ পাছত দিব 2টা ভিটামিন ই কেপচুল। তাৰপাছত কি কৰিব, মিশ্ৰণখিনি সুন্দৰকৈ মিহলাই ল'ব। তাৰপাছত আপুনি এটা চাফা এয়াৰ টাইট কণ্টেইনাৰ ল'ব আৰু তাতে এই মিশ্ৰণখিনি ভৰাই আপুনি 6-7 দিনলৈকে ব্যৱহাৰ কৰিব পাৰিব। ফ্ৰিজত নথলেও হ'ব, যিহেতু ইয়াত যিখিনি দিয়া আছে সেইখিনি বেয়া হৈ নাযায় খুব সহজতে। আপুনি কমচে কম 7-8 দিন ব্যৱহাৰ কৰিব পাৰিব। এতিয়া আহক এই পেকটি আপুনি আপোনাৰ মুখত কেনেকৈ এপ্লাই কৰিব তাৰ বিষয়ে জানো। প্ৰথমে আপুনি কি কৰিব, আপোনাৰ মুখখন পৰিষ্কাৰ পানী আৰু আপুনি ব্যৱহাৰ কৰা হাৰ্বেল ফেচ ৱাছৰ সহায়ত ক্লিন কৰি ল'ব। সুন্দৰকৈ ক্লিন কৰি মোহাৰি ল'ব। তাৰপিছত মই হাতত যেনেকৈ দেখাইছোঁ তেনেকৈ আপুনি এই ক্ৰীমখিনি আপোনাৰ মুখত মাছাজ কৰি লগাব আৰু গোটেই ৰাতিটোৰ কাৰণে এনেদৰে আপোনাৰ মুখত লাগি থাকিবলৈ দিব। আৰু এনেদৰে চাৰ্কুলাৰ মোশ্যনত মাছাজ কৰি যেতিয়া আপুনি ক্ৰীমখিনি আপোনাৰ মুখত লগাব তেতিয়া কি হয়, আমাৰ স্কিনত তেজৰ সঞ্চালন বৃদ্ধি কৰি আমাৰ স্কিনখনত যদি কেনেবাকৈ বয়সৰ চাপ পৰা সমস্যা হৈছে সেইখিনি লাহে লাহে নাইকিয়া কৰি আমাৰ স্কিনখন জৱান কৰি তোলে। ফ্ৰেণ্ড, এই ক্ৰীম আপুনি ডেইলি ইউজ কৰিব পাৰে, ইয়াৰ কোনো ছাইড এফেক্ট নাই। আৰু আপোনাৰ মুখৰ ৰ'দে পৰা দাগ আৰু যিকোনো ক'লা দাগ, বগা দাগ বা শালমোনা সমস্যা সকলোখিনি নাইকিয়া কৰি আপোনাৰ স্কিনখন বগা আৰু উজ্জ্বল কৰি তোলে। ফ্ৰেণ্ড, আপুনি লগাতাৰ যদি 3 দিন ইউজ কৰোঁতেই আপুনি ইয়াৰ ৰিজাল্ট আপুনি দেখিবলৈ পাব। ভিডিঅ'টো মনোযোগেৰে চোৱাৰ বাবে আপোনাক বহুত বহুত ধন্যবাদ। যদি আপোনাৰ ভিডিঅ'টো চাই ভাল লাগিল তেনেহ'লে প্লিজ লাইক কৰিব, আৰু যদি আপুনি এই পেক ইউজ কৰি আপুনি উপকৃত হৈছোঁ বুলি ভাবে তেনেহ'লে প্লিজ আপোনাৰ বন্ধু বান্ধৱী আৰু পৰিয়ালবৰ্গৰ লগত ভিডিঅ'টো নিশ্চয় শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব, মই যাতে আগলৈ দি থকা এনেকুৱা ভিডিঅ'বোৰ আপুনি মিছ নকৰে। কাষতে থকা বেল আইকন টিপিব, মই ভিডিঅ' আপলোড কৰাৰ লগে লগে যাতে আপুনি ন'টিফিকেশ্যন পায় আৰু সৰ্বপ্ৰথমে আপুনি ইয়াৰ চাবলৈ পায়। এনেকুৱা আমাৰ জীৱনত প্ৰয়োজনীয় ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আহি থকাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ। নমস্কাৰ।